যুব প্রজন্মৰ চিৰপৰিচিত গায়িকা সাগৰিকা গাৰ্গীৰ কণ্ঠত মুক্তি পালে এটি নতুন আধুনিক গীত। কিনকিনিয়া বৰখনৰ হাউনৰ পথাৰতে নামৰ আধুনিক গীতটোৱে ৰাইজৰ পৰা সমাদৰ পোৱাৰ আশাবাদী শিল্পীগৰাকী। কামৰূপ জিলাৰ কমলপুৰৰ বৰহাটাৰ পল্লৱ কুমাৰ ডেকা আৰু নিপা ডেকাৰ কন্যা সাগৰিকা গাৰ্গী। ইতিমধ্যে সাগৰিকা গাৰ্গীয়ে বিভিন্ন সময়ত গীত পৰিৱেশন কৰি প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল। সাগৰিকাৰ সুমধুৰ কণ্ঠই আপ্লুত কৰিছিল শ্ৰোতা দৰ্শক। সঁচাকৈয়ে গীতবোৰ নতুনকৈ প্ৰাণ পাই উঠে সাগৰিকাৰ নিজস্ব কণ্ঠত। এইবাৰ সাগৰিকাৰ সুমধুৰ কণ্ঠত মুক্তি পোৱা এই গীতটোৰ বাবে নিজ অঞ্চলৰ ৰাইজ গৌৰৱান্বিত। ৰবিবাৰে কামৰূপ জিলাৰ আমিনগাঁও শাখা সাহিত্যসভাৰ সহযোগত এছ জি আৰু আৰ টি প্ৰডাকশ্যনৰ সহযোগত সাগৰিকা গাৰ্গীৰ কণ্ঠত মুক্তি পালে কিনকিনিয়া বৰষুণত শাওনৰ পথাৰতে নামৰ আধুনিক অসমীয়া গীতটোৱে। গীতটোৰ কথা পল্লৱ কুমাৰ ডেকাৰ। উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে আমিনগাঁও আঞ্চলিক সাহিত্য সভাৰ প্ৰাক্তন সভাপতি শৰৎ চন্দ্ৰ শৰ্মা, উক্ত আঞ্চলিক সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি ৰবীন চন্দ্ৰ দাস, গীতৰ সংগীত ব্যৱস্থাপক মিণ্টু পাঠক, মৃদুল চৌধুৰীৰ লগতে সাহিত্য সভাৰ লগত জড়িত লোকসকল। গীত মাত পরিবেশন করা শিল্পী সাগরিকা গার্গীর একটি নতুন গীতর কেসে আজি এই পবিত্রক্ষণত আমি উন্মোচন করবলে যাইছো। সাগরিকা নামেই যার পরিচয়, গতিকে তেওঁর কৃতিত্ব সাগরের দরে বিধান হোক। আর এই উদ্দেশ্য আগত রাখিয়ে, এই আশা রাখিয়ে আমি আজি তেওঁর দ্বারা পরিবেশিত গীতটির কেসে উন্মোচন করবলে আগবাড়ি আজি এই পবিত্র কলক। আমি আশা রাখি তেওঁর এই গীতেই জয় উড়াও আর এই যাত্রা অবিরত যাত্রা হোক শিল্প আমিনগাঁও সংগীত পৃথিবীর বা ভারতবর্ষের সংগীত ক্ষেত্রখনত। কমলপুরের পৰা পবন নীল কাশ্যপ, রিপোর্ট নিউজ 7।